নমস্কাৰ মই মালবিকাই মোৰ চেনেল মালবিকা ক্ৰিয়েশ্যনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ঔটেঙাৰ সৈতে হাঁহৰ মাংস বনাবলৈ লৈছোঁ। সাধাৰণতে কোমোৰাৰ সৈতে হাঁহৰ মাংস সকলোৱে খায়, কিন্তু যিসকলে ঔটেঙাৰ সৈতে হাঁহৰ মাংস খাই পোৱা নাই তেওঁলোকৰ বাবে মই এই ভিডিঅ'টো লৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। ধন্যবাদ। হাঁহৰ মাংস বনাবৰ বাবে মোক প্ৰয়োজন হ'ব এটা পিঁয়াজ, কেইফুটামান নহৰু, কাটি লোৱা ঔটেঙাৰ বাকলি আৰু আলু। গেছত মই এখন পেন পাতি লৈছোঁ আৰু পেনখনত মই মিঠাতেল দি লৈছোঁ। এতিয়া মই ইয়াতে পিঁয়াজ আৰু নহৰু যি কাটি লৈছিলোঁ সেইখিনি মই ইয়াত দিছোঁ আৰু এইখিনি এতিয়া মই অকণমান ভাল ধৰণে ভাজি ল'ম, যাতে পিঁয়াজ আৰু নহৰু যি পানী থাকে সেই পানীটো নাইকিয়া হৈ যায়। এইখিনি আমাৰ ভজা হৈ গৈছে। এতিয়া মই ইয়াতে হাঁহৰ মাংসখিনি দি দিম। হাঁহৰ মাংসখিনিও মই এনেধৰণে কিছু সময় ভাজিম। এতিয়া মই ইয়াত দিছোঁ হালধি গুড়ি, আৰু দিছোঁ প্ৰয়োজন অনুসাৰে নিমখ। আপোনালোকে দেখিছে যে এতিয়ালৈকে মই ইয়াত কোনো মছলা ব্যৱহাৰ কৰা নাই আৰু আগলৈও মছলা ব্যৱহাৰ নকৰোঁ। যিহেতু মই ইয়াত ঔটেঙা দিম, সেইবাবে ইয়াতে মছলা দিলে খাবলৈ বেয়া লাগে আৰু গোন্ধটো বৰ কিবা হৈ যায়। সেইকাৰণে ইয়াতে মই মছলা ব্যৱহাৰ একেবাৰেই নকৰোঁ। এতিয়া গেছৰ ফ্লেমটো কমাই লৈ মই এনেকৈ চিমত কিছু সময় মাংসখিনি সিজিবলৈ দিম। মাংসখিনি যিহেতু কিছু সময় ফ্ৰাই হৈ গৈছে, এতিয়া মই ইয়াতে কাটি লোৱা আলু দিছোঁ। আৰু যি ঔটেঙা মই কাটি ৰাখিছিলোঁ সেই ঔটেঙাও মই ইয়াতে দি দিছোঁ আৰু কিছু সময় মই এনেধৰণে ভাজিম। এনেধৰণে কিছু সময় ভাজি লৈ এতিয়া মই ইয়াতে পানী দিছোঁ। এতিয়া মই গেছৰ ফ্লেমটো বঢ়াই লৈ এনেধৰণে কিছু সময় ঢাকি ৰাখিম আৰু ভালকৈ উতল আহিবলৈ দিম। আৰু মাজে মাজে লৰাই থাকিম, যাতে পানী কিমাননো শুকাইছে সেয়া চাবৰ বাবে। এয়া চাওক, আমাৰ প্ৰায় আলু সিজি গৈছে আৰু ইয়াৰ গ্ৰেভিখিনিও অকণমান ডাঠ হৈ আহিছে। মাংসখিনি যিহেতু ভালেমান সময় হ'ল ভজা, সেইবাবে আমাৰ মাংসখিনি আৰু সিজোতে বেছি সময় নালাগে। এয়া আমাৰ প্ৰায় গ্ৰেভি কমি আহিছে আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। এতিয়া মই এয়া হাঁহৰ মাংস উলিয়াই লৈছোঁ। যিসকলে ঔটেঙাৰ লগত খোৱা নাই তেওঁলোকে এবাৰ খাই যাব, খুবেই ভাল পাব। ধন্যবাদ।